আছুৰিবাৰ কেন্দ্ৰীয় যি শ্বহীদ দিৱস নলবাৰীৰ বালিকুৰিয়াত ইতিমধ্যে অনুষ্ঠিত হ'ব 10 ডিচেম্বৰত আৰু 10 ডিচেম্বৰলৈ ইতিমধ্যে সম্পূৰ্ণ সাজু কৰি তুলিছে ক'ব লাগিব আছু নেতৃত্ববৃন্দ আৰু ক'বলৈ বিশেষভাৱে ইয়াতে যি মূল তোৰণ ইতিমধ্যে সাজু হৈ উঠিছে আৰু ক'ব লাগিব ইয়াৰ যি শ্বহীদ বেদীকে ধৰি বা যি অন্যান্য যি তেওঁলোকৰ যি ইয়াতে সজাই পৰাই তুলিছে আৰু বিশেষকৈ ক'ব লাগিব অসমৰ এইবাৰ কেন্দ্ৰীয়ভাৱে যি শ্বহীদ দিৱস আছুৱে এইবাৰ নলবাৰীত তেওঁলোকে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু বিশেষকৈ ক'ব লাগিব ইয়াতে যি তেওঁলোকৰ কেন্দ্ৰীয় প্ৰতিনিধিবৰ্গ ইয়াতে আহি উপস্থিত হ'ব 10 তাৰিখে আৰু বিশেষকৈ ক'বলৈ যি শ্বহীদ পৰিয়ালসকলৰ লোকসকলো আহি ইয়াতে উপস্থিত হ'ব আৰু বিশেষকৈ মোৰ লগত ইয়াতে কেন্দ্ৰীয় নেতা আছে মই পোনে পোনে তেখেতৰ পৰা সুধিব বিচাৰিম কেনেকুৱা প্ৰস্তুতি বা কেনেকুৱা কিমান মানুহৰ সমাগম হ'ব ইয়াতে প্ৰস্তুতি ইতিমধ্যে প্ৰায় সম্পূৰ্ণ অৱস্থাত আছে আৰু মানুহৰ সমাগম বুলি ক'লে নলবাৰী জিলাৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা এই শ্বহীদ দিৱসৰ কাৰ্যসূচীলৈ আহিব নিশ্চিতভাৱে আৰু ইয়াৰ লগে লগে সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় শ্বহীদ দিৱস যিহেতু এইবাৰ নলবাৰী জিলাত অনুষ্ঠিত হৈছে নলবাৰী জিলা ছাত্ৰ সন্থাৰ আতিথ্যত নলবাৰী আঞ্চলিক ছাত্ৰ সন্থাৰ সহযোগত যিহেতু অনুষ্ঠিত হৈছে গতিকে আমি ৰাতিপুৱাৰে পৰা এটা মানে কাৰ্যসূচী আমি মানে আমাৰ আৰম্ভ হ'ব ৰাতিপুৱাৰে পৰা আৰু ৰাতিপুৱা 10 বজাত সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি দীপংকৰ কুমাৰ নাথৰ মানে দীপংকৰ কুমাৰ নাথে সদৌ অসম ছাত্ৰ সন্থাৰ পতাকা উত্তোলন কৰাৰ পৰৱৰ্তী সময়ত শ্বহীদ তৰ্পণ কাৰ্যসূচী ৰূপায়ণ কৰিব সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা ডাঙৰীয়াই তাৰ পৰৱৰ্তী সময়ত সদৌ অসম মানে ছাত্ৰ সন্থাৰ নেতৃত্বত হোৱা অসম আন্দোলনৰ যিগৰাকী প্ৰথম শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ প্ৰতিচ্ছবিত মাল্যাৰ্পণ কৰিব আছুৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই এনেকৈ একাধিক্ৰমে আবেলিৰ সময়ত এখন মুকলি সভা অনুষ্ঠিত কৰা হ'ব সেই মুকলি সভাত শ্বহীদ পৰিয়ালক আমি নিমন্ত্ৰণ জনাইছোঁ শ্বহীদ পৰিয়ালক সম্বৰ্ধনা জনোৱা হ'ব তাৰ প্ৰাক মুহূৰ্তত শ্বহীদ পৰিয়ালৰ দ্বাৰা শ্বহীদসকলৰ পবিত্ৰ স্মৃতিত বৃক্ষৰোপণ কাৰ্যসূচী হাতত লোৱা হৈছে ইয়াৰ লগে লগে সেই ৰাতিপুৱাৰ সময়ছোৱাত আমি প্ৰায় 200 গৰাকী নলবাৰীৰ শিল্পীৰ দ্বাৰা গীত পৰিৱেশনৰ এটা ব্যৱস্থা কৰিছোঁ শ্বহীদ তৰ্পণৰ সময়ত সেই শ্বহীদ প্ৰণাম তোমাক শীৰ্ষক গীতেৰে ইয়াৰ লগে লগে মুকলি সভাত নিশ্চয়কৈ অসম আন্দোলনত যিসকল ব্যক্তিয়ে যি তেওঁলোকৰ মনৰ আশা বা সপোন লৈ অসম আন্দোলনত জঁপিয়াই পৰিছিল আৰু নিজকে শ্বহীদ বৰণ কৰিছিল সেই শ্বহীদসকলৰ প্ৰতি অসম চৰকাৰখনে বিগত দিনসমূহত কি সন্মান দেখুৱাইছে বা শ্বহীদসকলৰ যি আশা আৰু সপোন সেই আশা আৰু সপোনবোৰক চৰকাৰখনে বিগত দিনত বিভিন্ন সময়ত বিভিন্ন দলৰ চৰকাৰ আহিল শ্বহীদসকলৰ বিভিন্ন কথা কৈ অসম আন্দোলনৰ বিভিন্ন কথা কৈ ইত্যাদিবোৰ দিশৰ ওপৰত এই মুকলি সভাতে আলোকপাত কৰা হ'ব আৰু অসম চৰকাৰলৈ দাবী প্ৰেৰণ কৰা হ'ব শ্বহীদসকলৰ যি আশা আৰু সপোন বা অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষাৰ যিখন সংগ্ৰাম বা অসমীয়া জাতিটোৱে বৰ্তমান সময়ত সাম্প্ৰতিক সময়ত যিবিলাক সমস্যাৰ সন্মুখীন হৈ আহিছে বিশেষকৈ বিদেশীৰ যিটো সমস্যা বা অন্যান্য নদী বান্ধৰ সমস্যা অসমৰ যিবিলাক জ্বলন্ত সমস্যা আছে এই আটাইবোৰ দিশৰ ওপৰত আলোকপাত কৰাব এই মুকলি সভাতে ধন্যবাদ থাকিল মোৰ লগত আঞ্চলিক ছাত্ৰ সন্থাৰ নলবাৰী আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি আছিল মই তেখেতৰ পৰা কেনেকুৱা ধৰণৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হোৱা দেখিবলৈ পোৱা গৈছে ইয়াৰ লগত সংগতি ৰাখি যিহেতু নামনি অসমৰ কিবা নাগাৰা নামৰ কিবা আয়োজন কৰা অসমৰ অস্তিত্ব ৰক্ষাৰ সংগ্ৰামত প্ৰথমগৰাকী বীৰ শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰ তেখেতৰ মৃত্যু দিৱস 10 ডিচেম্বৰ 1979 চনত আৰু তাৰে পাছৰ পৰা সদৌ অসম ছাত্ৰ সন্থাই তেখেতৰ মৃত্যু দিৱসটো কেন্দ্ৰীয় শ্বহীদ দিৱস হিচাপে পালন কৰি আহিছে এইবাৰৰ কেন্দ্ৰীয় শ্বহীদ দিৱস সদৌ নলবাৰী জিলা ছাত্ৰ সন্থাৰ উদ্যোগত নলবাৰী আঞ্চলিক ছাত্ৰ সন্থা বালিকুৰীয়া বাসী ৰাজ তথা নলবাৰী জিলাৰ ৰাইজৰ সহযোগত বালিকুৰীয়া বাসুদেৱ বিদ্যাপীঠ খেলপথাৰত এদিনীয়া কাৰ্যসূচী উদযাপন কৰিবলৈ প্ৰস্তুতি চলাই থকা হৈছে আৰু ইতিমধ্যে প্ৰায় প্ৰস্তুতি 80% সম্পূৰ্ণ হৈছে ইয়াত শ্বহীদ দিৱসৰ লগত সংগতি গাম্ভীৰ্যপূৰ্ণ এটা অনুষ্ঠান কৰাৰ চিন্তা চৰ্চা কৰা হৈছে ইয়াত ৰাতিপুৱাৰ পৰা পতাকা উত্তোলন কাৰ্যসূচী ৰূপায়ণ কৰিব সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি দীপাংকৰ কুমাৰ নাথ ডঙৰীয়া তাৰপিছত শ্বহীদ তৰ্পণ কাৰ্যসূচী মুকলি কৰিব সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা ডাঙৰীয়াই ইয়াৰ পিছত শ্বহীদগৰাকীৰ প্ৰতিচ্ছবিত মাল্যাৰ্পণ কৰিব সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়াই তাৰপিছত শ্বহীদ পৰিয়ালৰ দ্বাৰা বৃক্ষৰোপণ হ'ব তাৰপিছত শ্বহীদ পৰিয়াল নলবাৰীত 37টাকৈ শ্বহীদ পৰিয়াল আছে এই শ্বহীদ পৰিয়ালৰ সদস্যসকলক সম্বৰ্ধিত কৰা হ'ব তাৰপিছত মুকলি সভা হ'ব আৰু মুকলি সভাৰ লগে লগে নামনি অসমৰ যি লোক সংস্কৃতিৰ বাহক যি নাগাৰা নাম সেই নাগাৰা নাম আমি প্ৰায় 15টিকৈ দল ইয়াত অংশগ্ৰহণ কৰিব অংশগ্ৰহণ কৰি এক সমাৰোহ হ'ব ইয়াত বিভিন্ন কাৰ্যক্ৰমণিকা চলিব
প্রায় কেবা হাজার লোক হব বলে আমি আশা রাখিছো আর পূর্ণ প্রস্তুতি চলাই কাম কাজ চলাই থাকা হয়েছে আর শহীদ দিবসত আপনার চ্যানেলের মাধ্যমে নলবাৰী জেলার তথা অসমবাসী রাইজক ইয়াত উপস্থিত হবলৈ আমি করযোগে প্রার্থনা জানাইছো। ধন্যবাদ থাকিল। আর কবলে এইদরে যে আসুৰ নেতৃত্ববৃন্দ ইতিমধ্যে জানালে যে প্রস্তুতি প্রায় তুঙ্গত, মই কিছু ইয়ার মঞ্চর দেখবলৈ দিছো কিদরে ইয়াতে মূল মঞ্চ এইদরে সজাই পড়াই তুলিছে। প্রায় 80% কাম ইতিমধ্যে সম্পূর্ণ হয়েছে আর যেহেতু অহা পরশি 10 ডিসেম্বর ইয়াতে যে কেন্দ্রীয়ভাবে শহীদ দিবস পালন করব। আর বিশেষকে কব লাগিব যে নলবাৰীত পূর্বতে কৈছো যে নলবাৰীত 37টাক শহীদ পরিয়াল আছে আর শহীদ পরিয়াল সকল ইয়াত উপস্থিত থাকবে, শহীদ সকলকে শ্রদ্ধাঞ্জলি জ্ঞাপন করব। আর এইদরে কব লাগিব নলবাৰীত এইবার আসুয়ে যে কেন্দ্রীয়ভাবে শহীদ দিবস পালন করবলে এইদরে প্রস্তুতি প্রায় তুঙ্গত করে তুলিছে।